আজিও সম্পূৰ্ণ নহল কলিয়াবৰ তিনিআলিত নিৰ্মীয়মান উৰণ সেতুৰ কাম। উৰণ সেতু নিৰ্মাণ সম্পূৰ্ণ নকৰাকৈ কাম এৰি পলাল চিম্প্লেক্স ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেড নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে। ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে বিগত প্ৰায় 10 বছৰে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে। কামৰ লেহেমীয়া গতিৰ বাবে বিভিন্ন সময়ত স্থানীয় ৰাইজ দল সংগঠনে চিম্প্লেক্সৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছে। উৰণ সেতুৰ কামৰ বাবে কলিয়াবৰৰ ৰাইজৰ লগতে দূৰণিবটীয়া যাত্ৰীসকল যাতায়াতৰ নামত হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে। এতিয়া বিশেষ সূত্ৰৰ পৰা জানিব পৰা হৈছে যে কলিয়াবৰৰ তিনিআলিৰ উৰণ সেতুৰ কাম সম্পূৰ্ণ নকৰাকৈ চিম্প্লেক্স নামৰ ঠিকাদাৰী প্ৰতিষ্ঠান পলায়ন কৰাৰ পাছতেই উৰণ সেতুৰ কাম সম্পূৰ্ণ কৰিবলৈ নিবিদাৰ বাবে আহ্বান জনাইছে। লক্ষণীয়ভাৱে এই একেটা নিৰ্মাণকাৰী প্ৰতিষ্ঠানেই নামনি অসমৰ 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ ঠিকা লৈ নিৰ্ধাৰিত সময়ত সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবে NHIDCLয়ে আধাৰতে কাম উভতাই লৈছিল। বম্বে ষ্টক এক্সচেঞ্জৰ লিষ্টেড কলকাতাৰ একেটা কোম্পানীয়ে এতিয়া কলিয়াবৰ দলং নিৰ্মাণৰ কাম আধাতে এৰি পলায়ন কৰিছে। একেখন ফাৰ্মে পূৰ্বেও অসমত কেইবাটাও প্ৰকল্পৰ কাম সম্পূৰ্ণ নকৰাৰ দুৰ্নাম আছে। পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো কলিয়াবৰৰ পৰা আমাৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে। দিবাকৰ, ইতিমধ্যে এই ঘটনাক লৈ ইয়াৰ পূৰ্বে বহুবাৰ প্ৰতিবাদ সাব্যস্ত হৈছে, কাম সম্পূৰ্ণ নকৰাকৈ পলায়ন এই প্ৰতিষ্ঠানটোৰ, এই মুহূৰ্তত ৰাইজৰ মাজত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে? নিশ্চয় জয়ন্ত, বিগত প্ৰায় 10 বছৰ হ'ল চিম্প্লেক্স নামৰ কোম্পানীটোৱে যি কলিয়াবৰৰ যি উৰণ সেতুৰ কাম আৰম্ভ কৰিছিল, আৰু 10 বছৰ হ'ল উৰণ সেতুৰ কাম কিন্তু সম্পূৰ্ণ কৰিব নোৱাৰিলে। আৰু শেহতীয়াকৈ বিশেষ সূত্ৰৰ পৰা আমি গম পাইছোঁ যে এই কাম আধাতে এৰি কিন্তু পলায়ন কৰিছে চিম্প্লেক্স নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানে। আৰু ৰাইজৰ প্ৰতিবাদ অব্যাহত আছে, দল সংগঠনে প্ৰতিবাদ অব্যাহত আছে, কিয়নো দীৰ্ঘদিন ধৰি লেহেমীয়া গতিৰে কাম কৰিছিল, যাৰ ফলত যমৰ যাতনা ভুগিবলগীয়া হৈছিল, বা এই উৰণ সেতুৰ লগত আনুষংগিক যিসমূহ কাম আছে সেয়া ছাৰ্ভিচ ৰোড বা নলা নৰ্দমা এয়াও নিৰ্মাণ কৰা নাছিল। তাৰপিছত সেইবোৰৰ কাম কৰিবৰ বাবে উচ্চতম ন্যায়ালয়ৰ ওচৰ চাপিছিল ইয়াৰ স্থানীয় সচেতন লোক, আৰু তাৰপিছত ইয়াত নলা নৰ্দমাৰ কাম আৰম্ভ কৰিছিল। মই দেখুৱাম দিছোঁ নলা নৰ্দমাৰ কাম তেওঁলোকে আৰম্ভ কৰিছিল, কিন্তু সেই কাম চলি থকাৰ মাজতে কিন্তু ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে এবাৰ পলায়ন কৰিছে বুলি আমি এই খবৰ লাভ কৰিছোঁ। আৰু এক দীৰ্ঘদিন ধৰি, দীৰ্ঘকাল, এটা 10 বছৰ ধৰিয়ে তেওঁলোকে কাম কৰিলে, কিন্তু এই উৰণ সেতুৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে, এক লেহেমীয়া গতিত কাম কৰিছিল, যাৰ ফলত এতিয়া কাম আধাতে সামৰি তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিবলগীয়া হৈছে। ইয়াত যিহেতু দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছিল যে শীঘ্ৰে কাম কৰিব লাগে, কিয়নো ইয়াৰ ফলত যমৰ যাতনা ভুগিবলগীয়া আছিল এই কলিয়াবৰ তিনিআলি, যি মধ্য অসমৰ কেন্দ্ৰস্থল, য'ত এই কলিয়াবৰ তিনিআলি বা উজনি অসম, উত্তৰ অসম আদি অঞ্চললৈ যান বাহন চলাচল কৰে, যাত্ৰী অহা যোৱা কৰা, এই কেন্দ্ৰস্থলতে এনেদৰে কাম লেহেমীয়া হোৱাৰ ফলত বিভিন্ন সময়ত প্ৰতিবাদ অব্যাহত আছিল। আৰু শেহতীয়াকৈ আমি খবৰ লাভ কৰিছোঁ যে এক বিশেষ সূত্ৰৰ পৰা যেন এই কাম এৰি এই ঠিকাদাৰী প্ৰতিষ্ঠানটো পলায়ন কৰিছে। আৰু আমি দেখুৱাই আছোঁ কলিয়াবৰ তিনিআলি এইসমূহ দৃশ্য, য'ত এতিয়াও কলিয়াবৰ তিনিআলি যি ৰাস্তা আছে, ৰাস্তা এতিয়া দুৰৱস্থা নোহোৱা হৈছে, গাঁত 101 গাঁত, এই গাঁতৰ মাজেৰে যাতায়াত অব্যাহত ৰাখিছে, যাৰ ফলত ইয়াত দুৰ্ঘটনাই অধিক হয় আৰু এক প্ৰকাৰ যমৰ যাতনা ভুগিবলগীয়া। ইয়াত যিহেতু সচেতন লোক আছে, আমি তেওঁলোকৰ কিছু কথা জানিব, যিহেতু গম পোৱা গৈছে কাম এৰি পলায়ন কৰিছে, কি হয় হয় এইটো নিশ্চয়কৈ যিটো কলিয়াবৰ তিনিআলি আপোনালোকে জানে অসমৰ দ্বিতীয়খন দুৱাৰমুখ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন দুৱাৰমুখ যদি গুৱাহাটী বুলি কোৱা হয়, দ্বিতীয়খন দুৱাৰমুখ আমি নিশ্চয়কৈ কলিয়াবৰ তিনিআলি বুলিয়ে ক'ব লাগিব। কাৰণ কলিয়াবৰ তিনিআলিৰ পৰাই অৰুণাচল হওক, দক্ষিণ অসমৰ বিভিন্ন ৰাজ্যলৈ পোনপটীয়া পথ যোগাযোগ আছে, অসমৰ আটাইতকৈ এটা দ্বিতীয় পথ যোগাযোগ সংযোগ। এই সংযোগটো যিখন 2016 চনত নগাঁও ইটানগৰ যিটো ৰাজধানী সংযোগ প্ৰকল্পত 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল, তেতিয়া এখন ফ্লাইঅভাৰ কলিয়াবৰ তিনিআলিত নিৰ্মাণ কৰিছিল নগাঁৱৰ পৰা যোৰহাটত যোৱা পথত। কিন্তু দুৰ্ভাগ্যজনক কথা, ইমান এটা গুৰুত্বপূৰ্ণ তিনিআলি এখন ফ্লাইঅভাৰ, সেইখন মাত্ৰ 2-লেন ফ্লাইঅভাৰ তেতিয়াই তেওঁলোকে নিৰ্মাণৰ পৰিকল্পনা কৰিছিল। আচলতে কলিয়াবৰ তিনিআলিত এখন 4-লেনযুক্ত ফ্লাইঅভাৰৰ প্ৰয়োজন আছিল, কাৰণ এটা NH-37টো অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পথ, কাৰণ উজনি অসমৰ নামনি অসমৰ লগত একমাত্ৰ নিৰ্ভৰযোগ্য এটা পথ আছে NH-37। এই পথটোত যিখন কলিয়াবৰ তিনিআলিত ফ্লাইঅভাৰ নিৰ্মাণ কৰা হ'ল, সেইখন মাত্ৰ 2-লেনযুক্ত ফ্লাইঅভাৰ। কি কাৰণে কেন্দ্ৰীয় চৰকাৰে অসমৰ ক্ষেত্ৰত এই ধৰণৰ মাহিয়াই দৃষ্টিৰে চাই আমি ক'ব নোৱাৰোঁ। আমি প্ৰত্যক্ষ কৰিছোঁ ভাৰতৰ বিভিন্ন জেগাত ৰাষ্ট্ৰীয় পথবিলাক যোগাযোগ যথেষ্ট সুচল আৰু যথেষ্ট উন্নত মানৰ কাম তেওঁলোকে কৰে,
আৰু তেওঁলোকৰ পৰিকল্পনাৰ ভিতৰতে তেওঁলোকে কামবিলাক সম্পূৰ্ণ কৰে। কিন্তু অসমৰ ক্ষেত্ৰত আমি দেখিছোঁ দুটা চাৰিলেনযুক্ত পথ নিৰ্মাণৰ পৰিকল্পনা, এটা 2000 চনত লৈছিল, সেইটো হ'ল ইষ্টৱেজ কৰিডৰৰ কাম। আজি 24 বছৰে সেইটো সম্পূৰ্ণ কৰিব পৰা নাই, দুৰ্ভাগ্যজনক কথা। অসমৰ সততে কেন্দ্ৰীয় চৰকাৰে মাহিয়াই চকুৰে চাই বুলি যিটো বদনাম আছে সেইটো প্ৰমাণিত কৰিছে। 2000 চনত আৰম্ভ হোৱা ইষ্টৱেজ কৰিডৰৰ কাম আজি পৰ্যন্ত সম্পূৰ্ণ কৰিব নোৱাৰিলে। 2016 চনত যিটো নগাঁও ইটানগৰ ৰাজধানী সংযোগ প্ৰকল্পৰ চাৰিলেনযুক্ত পথ দ্বিতীয়টো আঁচনি লৈছিল, আজি 8 বছৰ হ'ল। 2016 চনৰ পৰা নিৰ্মাণ কাৰ্য কৰা 8 বছৰ হ'ল। কলিয়াবৰ তিনিআলিৰ এই ফ্লাইঅভাৰখনৰ অৱস্থা চাওক, আজি 8 বছৰে সম্পূৰ্ণ কৰিব নোৱাৰা আধৰুৱা হৈ আছে। তাৰ সেইটোৱেই নহয়, এইচুৱাটো আধৰুৱা কৰি ৰাখিছে, তাৰ কাষত আনুষাংগিক যিবিলাক ছাৰ্ভিচ ৰোড তেওঁলোকে বনাব লাগিছিল। আচলতে এটা ৰাষ্ট্ৰীয় পথ বনোৱাৰ আগতে তেওঁলোকে ছাৰ্ভিচ ৰোডবিলাক বনাব লাগে যাতে যোগাযোগ ব্যৱস্থাটো সুচল হৈ থাকে। কিন্তু ইয়াত ছাৰ্ভিচ ৰোড তেওঁলোকে বনোৱাই নাই, আজিলৈকে বনোৱা নাই। এইটো আমি বিভিন্ন প্ৰকাৰে দাবী জনাইছোঁ, উৰ্দ্ধতম কৰ্তৃপক্ষলৈ চিঠি লিখিছোঁ, আমি ইয়াতে আন্দোলন কৰিছোঁ, ছাৰ্ভিচ ৰোড নোহোৱাকৈ সিহঁতে ফ্লাইঅভাৰ বনাইছে। স্বাভাৱিকতে এনেদৰে খুব অসন্তুষ্টি এই মুহূৰ্তত সকলোৰে মাজত বিৰাজ কৰা পৰিলক্ষিত হৈছে। ধন্যবাদ জনাইছোঁ দিবাকৰ। আৰু ইফালে অৱশেষত গুগলেও হাৰ মানিলে। যোৰহাটৰ পৰা জাঁজিলৈকে নিৰ্মাণ চলি থকা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰত এই ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ দুৰৱস্থাৰ বাবে গুগল মেপত এতিয়া যোৰহাটৰ পৰা জাঁজি বা শিৱসাগৰলৈ যাবলৈ হ'লে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সলনি বেলেগ পথৰহে দিয়ে নিৰ্দেশনা। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সলনি যোৰহাটৰ পৰা মৰিয়নি হৈ আমগুৰিয়েদি জাঁজি শিৱসাগৰ তথা উজনি অসমৰ অন্যান্য ঠাইলৈ যাবলৈ পথ নিৰ্দেশনা দিয়ে গুগলে। শেহতীয়াকৈ বৰষুণৰ সময়ছোৱাত যোৰহাটৰ পৰা টিয়কলৈকে নিৰ্মীয়মান এই পথছোৱা অতিক্ৰম কৰোঁতে প্ৰয়োজন হয় প্ৰায় 2 ঘণ্টা সময়ৰ। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত। গৌতম, এটা চাব গ'লে বুজিব নোৱাৰা এটা সাঁথৰ হৈ আছে এই ৰাষ্ট্ৰীয় ঘাইপথছোৱা নিৰ্মাণৰ কাম, য'ত নেকি এটাৰ পিছত আনটো অঘটন সংঘটিত হোৱাৰ পিছতো গা নলৰিল NHIDCL কৰ্তৃপক্ষৰ। আৰু এতিয়া যেন গুগলেও এই ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰত হাৰ মানিবলগীয়া হ'ল, বিশেষকৈ এই নিৰ্দিষ্ট পথছোৱাৰ ওপৰত। হয় নিশ্চয়কৈ জয়ন্ত চাওক, যে এই ৰাষ্ট্ৰীয় ঘাইপথছোৱা যিটো দুৰাৱস্থা সকলোৱে সেইটা সেয়া অনুভৱ কৰিছে। আৰু পথ নিৰ্মাণৰ বাবে NHIDCL কৰ্তৃপক্ষই যৎপৰোনাস্তি চেষ্টা কৰিছে যদিও চৰকাৰী বিভাগসমূহৰ মাজত সমন্বয়হীনতাৰ ফলত সেই কাম যিধৰণে হ'ব লাগিছিল সেইধৰণে হৈ উঠা নাই, আৰু তাৰ দুৰ্ভোগ ভোগ কৰিব লগা হৈছে সাধাৰণ সেই পথেৰে যাতায়াত কৰা লোকসকলে। আৰু গুগল মেপতো শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যে এই পথছোৱা তেওঁ গুগল মেপত আমি চাৰ্চ কৰি দেখা পোৱা নাযায়। যদি উজনি অসমলৈ কোনো লোক যাব বিচাৰে বা গুৱাহাটীৰ পৰা যদি আপুনি গুগলত চাৰ্চ কৰে যে যোৰহাটৰ বা শিৱসাগৰ যদি যাব বিচাৰে তেনেহ'লে পথটো 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নেদেখুৱায়। তাৰ বিপৰীতে যোৰহাটৰ পৰা মৰিয়নি হৈ ধুদৰালিয়েদি আমগুৰি আৰু আমগুৰিৰ পৰা পুনৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যি সংযোগ কৰি তেনেধৰণে সেই পথ নিৰ্দেশনা দিয়া হয়। স্থানীয় লোক আছে ইতিমধ্যে দুৰ্ভোগ ভুগি আহিছে আৰু গুগল মেপতো এতিয়া সেই ৰাস্তাটো নোহোৱা কৰি দিলে। এতিয়া যদি উজনি অসমলৈ যাবলগা হয় তেনেহ'লে মৰিয়নি হৈ আমগুৰি হৈ মেপত নিৰ্দেশনা আহিছে। প্ৰথমতে আচলতে গুগল কৰ্তৃপক্ষক ধন্যবাদ দিব লাগিব, কাৰণ তেওঁলোকে এই যিটো ৰাস্তা এতিয়া হৈছে যোৰহাটৰ পৰা শিৱসাগৰলৈ যিটো ৰাস্তা সেইটো আচলতে যাতায়াতৰ অনুকূল হৈ থকা নাই। এতিয়া যদি আপুনি তালৈ যায় মানুহে পেচেণ্টো নিব নোৱাৰে, গাড়ীয়ে গ'লেও আপোনাৰ গাড়ী বেয়া হ'ব, আৰু এইটো আচলতে দীৰ্ঘদিনীয়া এটা সমস্যা। এইটো সমস্যাৰ কাৰণে বিভিন্ন ধৰণৰ আন্দোলনো কৰিছে, আমি দেখিবলৈ পাইছোঁ কোনো ধৰণৰ ফলশ্ৰুতি অহা নাই। এতিয়া শেহতীয়াভাৱে গুগল কৰ্তৃপক্ষই চাগে অনুভৱ কৰিছে, কাৰণ তেওঁলোকে সদায় ইজি আৰু স্মুথ এটা ৰাস্তা দেখুৱায়, তেওঁলোকে সেইটো আচলতে ৰাস্তা হিচাপে পৰিগণিত হোৱা নাই। তেওঁলোকে কিন্তু আমাক গাঁৱৰ ৰাস্তাটো দেখুৱাই দিছে, কিন্তু আচলতে গাঁৱৰ ৰাস্তাটোতকৈও সেইটো আচলতে এটা অধস ৰাস্তালৈ পৰিণত হৈছে, যাৰ কাৰণে তেওঁলোকে সেই ৰাস্তাটো আচলতে দেখুওৱা নাই। কাৰণ আজি পৰ্যটকসকল যদি তালৈ সেই ৰাস্তাটোৱেদি যায় আজি শিৱসাগৰ পৰ্যটিষ্ট ৰাষ্ট্ৰীয় ঘাইপথ অৰ্থাৎ এটা নেশ্যনেল হাইৱে যেতিয়া গুগলে স্কিপ কৰিছে তেওঁলোকৰ মেপৰ পৰা, এইটো এটা সঁচাকৈ ডাঙৰ কথা। এইটো অতি আচলতে লক্ষণীয়, চৰকাৰখনে এই ক্ষেত্ৰত আচলতে লজ্জিত হ'ব লাগে, কাৰণ এটা 37 নম্বৰ ৰাষ্ট্ৰীয় পথৰ এটা অংশ তেওঁলোকে আচলতে দেখুৱাই নাই, আৰু সেই অংশটো আকৌ জইন কৰিছে মৰিয়নি হৈ পেলাই এটা দীঘলীয়া ৰাস্তাৰ দ্বাৰা। সেইকাৰণে
গুগলেও কর্তৃপক্ষ ইনেই এই কামটো কৰা নাই, তেওঁলোকেও আসলে যথেষ্ট অনুসন্ধান কৰিছে আৰু অনুসন্ধান কৰি এইটো আসলে যাতায়াতৰ অনুকূল ৰাস্তা হৈ থকা নাই বুলি তেওঁলোকে স্পষ্ট হৈছে আৰু যাৰ কাৰণে তেওঁলোকে গুগল মেপৰ পৰা এইটো বস্তু আঁতৰাই পেলাইছে। আৰু ৰাইজৰ সুবিধাৰ বাবে গুগলে এতিয়া নতুন পথ নিৰ্দেশনা যদি দিছে মৰিয়নি হৈ আমগুৰি হৈ সেইবাবে দিছে, হয়তো সেইটো কাৰণে আসলে দিছে। এতিয়া এই ৰাস্তাটোত এতিয়া আপোনালোকে গ'লে এইটো এটা মৰণ ফান, এইটোত এক্সিডেণ্ট হ'ব পাৰে, এইটোত গাড়ী মটৰ বেয়া হ'ব পাৰে, পেচেণ্ট লৈ গ'লে ডিব্ৰুগড় মেডিকেল কলেজ নাপাব পাৰে, ৰাস্তাতে মৰিব পাৰে। সেইটো কাৰণে তেওঁলোকে এটা বেলেগ এটা ৰাস্তা তেওঁলোকে তৈয়াৰ কৰি পেলাই দি দিছে। আৰু এই ৰাস্তাটো আচলতে এই ৰাস্তাটো চৰকাৰে যদি বনাব নোৱাৰে বন্ধ কৰি পেলাই এইটোৱে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ কৰি দিব লাগে। ধন্যবাদ গৌতম। বন্যহস্তীৰ উপদ্ৰৱত তিতাবৰত ৰাইজে উজাগৰি নিশা কটাবলগীয়া হৈছে। ক্ৰমাৎ হাতীৰ উপদ্ৰৱত ৰাইজৰ খাৱন শোৱন নোহোৱাৰ উপক্ৰম ঘটিছে তিতাবৰৰ কেইবাখনো গাঁৱত। নিশা হ'লেই ওলাই অহা বন্যহস্তী জাকে তিতাবৰৰ ৰঙাজান, চৈকতা, ননৈগাঁও, চেঁচা সত্ৰ, খৰিকটীয়াৰ লগতে বহু অঞ্চলত উপদ্ৰৱ চলাই আহিছে। গিবন অভয়াৰণ্যৰ পৰা ওলাই অহা হাতীৰ জাকে ঘৰ বাৰী ভাঙি লণ্ডভণ্ড কৰিছে, বিনষ্ট কৰিছে বিঘাই বিঘাই ধানৰ খেতি। এনেকুৱা পৰ্যায় পাইছেগৈ যে বন্যহস্তীৰ উপদ্ৰৱত ৰাইজে খেতি বাতি কৰিবলৈ বাদ দিবলগীয়া হৈছে, যাৰ ফলত তিতাবৰৰ বহু ঠাইত গ্ৰাম্য অৰ্থনীতি ক্ষতিগ্ৰস্ত হৈছে। বন বিভাগক জনোৱাৰ পাছতো হাতী খেদিবলৈ নাহে বন বিভাগ। দিনৰ ভাগত হাতীৰ জাকটোৱে বৰ, চৈকতা আৰু খৰিকটীয়া চাহ বাগিচাত আশ্ৰয় লৈ থকা এই হাতীৰ জাকটোৱে সন্ধিয়া হ'লে আৰম্ভ কৰে উপদ্ৰৱ। জাকে জাকে যিটো বছৰে বছৰে আহি আছে, আমাৰ মানে নিজৰ জীৱনটো বহুত বচাবলগীয়া পৰিছে, কাৰণ সৰু ল'ৰা ছোৱালী আছে আৰু আমি মানে সৰু ল'ৰা ছোৱালী বিচনাত এই আমি বাহিৰে বাৰী ধাপৰ কাষত পথাৰত জুই জ্বলাবলগীয়া পৰিছে। বহুত আমাৰ অসুবিধা, আমাৰ বহুত দুখৰ কাহিনী, সেইটো যেন আমাক চৰকাৰে এইখিনি আমাক কিবা সুবিধা কৰি দিয়ে যেন, উজাগৰিয়ে থাকিব লাগে। ল'ৰা ছোৱালী আমি বিচনাৰ পৰা লৈ পিনি পলাবলগীয়া পৰিছে, বহুত দুখৰ কাহিনী এইডোখৰ জেগা। এতিয়া এইডোখৰ জেগাত এতিয়া পোহৰ হ'ব মৰিহে যাবগৈ, পোহৰ সময়লৈকে থকা ধেমালি কথা নেকি? ল'ৰাবিলাকে গোটেই বোৱাৰী জীয়ৰী মানে কেঁচুৱালা বাহিৰত লৈ থাকিবলগীয়া পৰিছে। 98টা এতিয়া আহিছে, কালিতো আহিছে, কালি এইকেইদিন চিৰিয়েলকৈ আহি আছে, অহাটো আহিয়ে থাকিব। আমি এই বছৰহে নহয় প্ৰত্যেক বছৰে বহুত কষ্টহে থাকোঁ, খেতি কৰিব নোৱাৰে। আমি খালি কিনা চাউলৰ ভাত খাইছোঁ আৰু আমাৰ মানে পলাবলগীয়া পৰে। এইফালে বাৰীত যদি সোমাই দিয়ে আমি কোনোবা এফালে মানে ভাগ্য ভাল আমি বহুত বাচি আছোঁ। আমাৰ গধূলি হৈ অহাৰ লগে লগে আহিছে বুলি ক'লে আমি একদম সাজু হওঁ, আজি কি হ'ব। আমাৰ মানে নিজৰ জীৱনটো ৰক্ষা কৰিবলৈও আমাৰ চিন্তা কৰোঁ, ল'ৰা ছোৱালী বচাবলৈও আৰু নিজৰ বাৰীখনত সোমাব বুলি প্ৰত্যেকৰ এতিয়া ঘৰ দুৱাৰ ভাঙি মানে কিমান দুখ লগা কথা। ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।